এক্সেসিভ পর্নৰ এডিকশনৰ বাবে ধৰ্ষণৰ নিচিনা ঘটনা অসমৰ নিচিনা ৰাজ্যত বৃদ্ধি পাইছে নেকি? ধৰ্ষণ হোৱা মূল দুটা কাৰণ থাকে। এটা যেতিয়া পুৰুষে সমাজত মহিলাৰ প্ৰতি দপদপনি দেখাবলৈ চেষ্টা কৰে আৰু দ্বিতীয়তে এক্সেসিভ ইউজেজ বা এডিকশ্যন অফ পৰ্ণ। আজি এই ভিডিঅ'ত আলোচনা কৰিম এনেকুৱা ধৰণৰ ভয়ানক ঘটনা আমি সমাজত কিয় দেখা পাওঁ। নমস্কাৰ, জয় অসম, জয় হিন্দ। মই অবয়ব ভূঞা। এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ সময়ত অসমৰ এটা খুব ভয় লগা ঘটনা সন্মুখলৈ আহিছে। ডিব্ৰুগড়ৰ এটা পৰিয়ালৰ ভিতৰত এটা এনেকুৱা ভয় লগা ঘটনা হৈছে যি প্ৰকৃততে উদাহৰণ দাঙি ধৰে যে আমি কলিযুগত আছোঁ আৰু কলিযুগে কেনেকুৱা এটা ভয়ানক ৰূপ ল'ব পাৰে। ডিব্ৰুগড়ৰ এগৰাকী মাতৃ, সাধাৰণতে মাতৃৰ প্ৰতি থকা শ্ৰদ্ধা, এই দেশকে আমি নিজৰ মাতৃ হিচাপে আখ্যা দিওঁ, মাতৃৰ প্ৰতি থকা শ্ৰদ্ধা খুব বেলেগ ধৰণৰ হয়। আৰু এনেকুৱা এটা সময়তে যেতিয়া নিজৰ পুত্ৰই নিজৰ মাতৃক ধৰ্ষণ কৰি হত্যা কৰে, তেতিয়াহ'লে প্ৰকৃততে সকলোৰে মন ভাঙি যায়। এনেকুৱা এক আচৰিত ঘটনা। শংকৰজ্যোতি গগৈ নামৰ এই বিশেষ যুৱকজনে ডিব্ৰুগড়ত নিজৰ মাতৃক এবাৰ নহয় কেইবাবাৰো ধৰ্ষণ কৰা অভিযোগ সন্মুখলৈ আহিছে। কেৱল ধৰ্ষণ কৰা নাই, চোকা অস্ত্ৰ লৈ মাতৃৰ গুপ্তাংগত আক্ৰমণ কৰি প্ৰহাৰ কৰি মাতৃৰ হত্যা কৰি, আৰু তাৰপিছত কোনো ধৰণৰ ভয় শংকৰজ্যোতি গগৈৰ মুখত দেখা পোৱা নগ'ল। এনেকুৱা ধৰণৰ ঘটনা হয়তো ভাৰতবৰ্ষৰ বিভিন্ন চুকে কোণে পৰা আমি শুনা পাওঁ। এনেকুৱা ধৰণৰ ঘটনা আজিৰ পৰা কেইটামান দিন পূৰ্বে বা কেইটামান সপ্তাহ পূৰ্বে আমি কলিকতাৰ আৰ্জি কাৰ মেডিকেল কলেজতো দেখিছিলোঁ, যেতিয়া এগৰাকী ডক্টৰক নিশাৰ ভাগত ডিউটি থকা সময়ত এজন নৰপিশাচে আহি ধৰ্ষণ কৰা অভিযোগ আহিল। তাৰপিছত আমি দেখিলোঁ আৰ্জি কাৰ মেডিকেল কলেজত বেলেগ বেলেগ ধৰণে প্ৰতিবাদ কৰিছে। আজিৰ তাৰিখলৈকে তাতে ন্যায় বিচাৰি প্ৰতিবাদ চলি আছে। কিন্তু তাৰে পিছতে ভাৰতৰ বিভিন্ন জেগাত, বিভিন্ন ৰাজ্যত বিভিন্ন ধৰ্ষণ কাণ্ড হ'ল, কিন্তু তাক লৈ মাত যেন মাতিবলৈ কাৰো সাহস নহ'ল। তাৰে এটা প্ৰকৃত উদাহৰণ অসমৰে ঢিঙত হোৱা কেইটামান সপ্তাহ পূৰ্বে হোৱা এটা ধৰ্ষণ কাণ্ড। টিউচনৰ পৰা নিজৰ ঘৰলৈ গৈ থকা অৱস্থাত এগৰাকী নাবালিকা যুৱতীক তিনিজন নৰপিশাচে মিলি ধৰ্ষণ কৰি ৰাস্তাত পেলাই থৈ গৈছিল। তাৰে এজন ধৰ্ষণকাৰী যেতিয়া পুলিচৰ কাষ্টডিৰ পৰা পলাবলৈ চেষ্টা কৰিলে পুখুৰীত জঁপিয়াই দি তেওঁৰ মৃত্যু হয়। তাৰপিছত দেখা গ'ল সেই মৃত্যু হোৱা ধৰ্ষণকাৰী নৰপিশাচৰ বাবেও মাত মাতিবলৈ বহু লোক আছিল। হঠাৎ সেই কথা ৰাজনৈতিক বিষয় হৈ গ'ল। সেই কথাৰ যেন সামাজিক কোনো ধৰণৰ ইম্পেক্ট নাই তেনেকুৱা এটা ধাৰণা দিয়া হয়। তাৰপিছত দুজন নৰপিশাচ পলাতক হৈ থাকিল আৰু কেইবাটাও সপ্তাহৰ বাবে তেওঁলোকক আৰক্ষীয়ে ধৰিব নোৱাৰিল। শেষত গৈ আত্মসমৰ্পণ কৰাৰ পিছত এতিয়া আৰক্ষীয়ে তেওঁলোকক ধৰিছে। কিন্তু প্ৰকৃততে বহু জেগাত দেখা পায় যে বিশেষকৈ এনেকুৱা ধৰ্ষণকাৰীৰ লগত এনকাউণ্টাৰৰ নিচিনা ঘটনা সংঘটিত হয় য'ত পুলিচে নিজে হয়তো আইন হাতত ল'বলৈ বাধ্যত পৰি যায়। এতিয়া বহু সময়ত এনেকুৱা হয় যে এই কথা তেওঁলোকে নিজে একচেপ্ট নকৰে, তেওঁলোকে এই কথাটো স্বীকাৰ নকৰে যে তেওঁলোকে এনকাউণ্টাৰ কৰিছে বা সেয়া যে এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে। কিন্তু শেষত গৈ সমাজৰ প্ৰতি থকা দায়িত্ব যেন আইনৰ লগত নাই, যেন আইনে সেইখিনি ন্যায় দিব নোৱাৰে, তাৰ বাবে পুলিচে উঠাবলগীয়া হয়। এতিয়া ইয়াক লৈ বিভিন্ন ৰিচাৰ্চ পেপাৰ আজিৰ সময়ত এভেইলেবল আছে য'ত বিভিন্ন ভিক্টিমছৰ লগত কথা পাতি বিভিন্ন আশংকা তেওঁলোকে তাৰ পৰা টানি আনি এটা যুক্তি আগবঢ়ায়। এনেকুৱা এটা সময়ত দুটা বিশেষ কাৰণৰ কথা ক'ব খুজিছোঁ যাৰ বাবে হয়তো সমাজত, বিশ্বৰে বিভিন্ন ৰাজ্য বা দেশত এনেকুৱা ধৰণৰ ঘটনা হোৱা মূল কাৰণ বুলি ধৰে। প্ৰথম, যে মহিলাৰ ওপৰত সমাজত পুৰুষে দপদপনি দেখাবলৈ চেষ্টা কৰে। বহু সময় সেই ইগ' ছেটিছফাই কৰিবলৈ বহু পুৰুষে মহিলাৰ ওপৰত ফিজিকেল এবিউজ কৰে বা ছেক্সুৱেল এছল্ট কৰে, যাৰ বাবে তেওঁলোকৰ ওপৰত এনেকুৱা ধৰণৰ ধৰ্ষণ কাণ্ড হোৱা বুলিও এটা আশংকা কৰা যায়। এয়া কমপ্লিটলি চাইক'লজিকেল, কি ধৰণে চিন্তাধাৰা তেওঁলোকে নিজৰ গঠন কৰে। দ্বিতীয়তে, এক্সেছিভ এডিকশ্যন অফ পৰ্ণগ্ৰাফি। যি সময়ত আমি ইণ্টাৰনেট লিবাৰেলাইজেশ্যনৰ কথা কৈ আছোঁ, যে প্ৰত্যেকজন মানুহৰ হাতত আজিৰ সময়ত এটা স্মাৰ্টফোন আছে, সেই কথাই এয়াই নিৰ্ণয় নকৰে যে ব্যৱহাৰ কৰি থকা মানুহজন কিমান স্মাৰ্ট, কিন্তু হয়তো তেওঁতকৈ বেছি স্মাৰ্ট তেওঁৰ নিজৰ হাতত থকা স্মাৰ্টফোনটো। এতিয়া এজন আনস্মাৰ্ট মানুহে এটা স্মাৰ্টফোন ব্যৱহাৰ কৰি যে স্মাৰ্ট কাম কৰিব পাৰিব, সেয়া সঁচাই এক চিন্তাৰ বিষয়। আৰু তেনেকুৱা সময়ত আমি দেখা পাওঁ পৰ্ণগ্ৰাফিৰ এডিকশ্যনটো কি ধৰণে বিশেষকৈ গ্ৰাম্যাঞ্চলত বৃদ্ধি পাইছে। তাৰে উদাহৰণ এনেকুৱা ধৰণৰ ঘটনা। আমি বিশেষকৈ এই ডিব্ৰুগড়ৰ ঘটনাক জেনেৰেলাইজ কৰিব খোজা নাই, কিন্তু বিশেষভাৱে যেনেকুৱা ধৰণৰ তথ্য ইণ্টাৰনেটত বা বিভিন্ন স্কলাৰলি আৰ্টিকেলছত এভেইলেবল আছে তাক লৈ এই গোটেই ভিডিঅ'টো নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছোঁ। আজি সময়ত ভাৰতত বিভিন্ন পৰ্ণগ্ৰাফি ছাইটছ বেন কৰা হৈছে, কিন্তু VPN ব্যৱহাৰ কৰি পেলাই বহুতে আজিও সুযোগ লৈ এনেকুৱা ধৰণৰ পৰ্ণ ছাইটছৰ একচেছ কৰি আছে। এনেকুৱা ধৰণৰ ঘটনাই সমাজত এটা বেয়া বাৰ্তা দিয়ে। এনেকুৱা বাৰ্তা দিয়ে যে তেওঁলোকৰ নিজৰ মনত সেই ফেণ্টেচি, সেনেকুৱা ধৰণৰ ছেক্সুৱেল এগ্ৰেশ্যনৰ জন্ম হয়, যাৰ পিছত তেওঁলোকে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰে। এতিয়া ইয়াক লৈ সমাজত কেনেকুৱা ধৰণৰ ব্যৱস্থা হ'ব, কোনে কেনেকৈ আইন আনিব, কাৰণ দেখা যায় এটা ভয়ানক ঘটনা নোহোৱালৈকে কোনো ধৰণৰ আউটৰিচ নাথাকে, কোনো ধৰণৰ আন্দোলন নাথাকে।
আজি হয়তো ডিব্ৰুগড়ত হৈ যোৱা এই ঘটনা কি মাতৃক নিজৰ পুত্ৰই এনেকৈ ধৰ্ষণ কৰি মাৰি পেলালে সেই ঘটনা হয়তো সামাজিক মাধ্যমত আলোচনা নহ'ব সেই ঘটনা হয়তো ৰাজনৈতিক মহলত আলোচনা নহ'ব কাৰণ ইয়াক লৈ কোনো ৰাজনৈতিক দলে কোনো ধৰণৰ ৰাজনীতি কৰিব নোৱাৰে কিন্তু সমাজ হিচাপে আমাৰ কিছুমান দায়িত্ব থাকে এনেকুৱা সময়ত এই ঘটনাবোৰ ৰোধ কৰিবলৈ এটা শক্তিশালী আইন কেতিয়া আহিব সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন এই গোটেই ঘটনাৰ সংক্ৰান্তত আপোনালোকে কিভাৱে কমেণ্ট ছেকশ্যনত জনাব পাৰে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ